দম্পতি নিজৰ বাহনখন ক্ষতিগ্রস্ত হোৱাৰ পাছতেই পৰিয়ালৰ হৈতে তেওঁলোক কৰবালৈ গৈ আছিল আৰু বাহনখন ক্ষতিগ্রস্ত হোৱাৰ পাছতেই ড্ৰাইভাৰৰ বুকুত ধৰে এবাৰ বিপদত পৰিছে যুৱতী যুৱতী গৰাকীক 24 ঘণ্টাৰ সময়সীমা বান্ধি দিছে এজাহার দাখিলৰ পূৰ্বে যুৱতীলৈ ক্ষমা খোজাৰ শেষ সুযোগ ড্ৰাইভাৰ এছ'সিয়েচনৰ অন্যথা যুৱতী গৰাকীৰ বিৰুদ্ধে দাখিল কৰা হ'ব এজাহার দাখিলৰ পাছত ক্ষমা খুজিলে এয়া গ্ৰহণযোগ্য নহ'ব বুলি জনাইছে নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত ক্ষমা নুখুজিলে ৰাজ্যৰ যাতায়াত ব্যৱস্থাও স্তব্ধ হৈ পৰিব তিনিচুকীয়াৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এজাহার দিয়াৰ কথা উল্লেখ কৰিছে ৰূপম দত্তই ক্ষমা বিচৰাৰ এদিন সময় দিছে চালকক দুৰ্ব্যৱহাৰ কৰা যুৱতীলৈ ড্ৰাইভাৰক দুৰ্ব্যৱহাৰ কৰা মানি লোৱা নহ'ব বুলি মন্তব্য কৰিছে ৰূপম দত্তই আৰু কাজিৰঙাৰ দুৰ্গাপুৰত এই ঘটনা সংঘটিত হৈছিল দুদিনৰ ভিতৰত ক্ষমা নুখুজিলে স্তব্ধ হ'ব যাতায়াত কৰ্মবিৰতি ঘোষণা ৰাজ্যৰ চালক সমাজৰ আনুষ্ঠানিকভাৱে কৰ্মবিৰতি ঘোষণা কৰিছে ইয়াৰ লগতে সকলো যান বাহনৰ চলাচল ৰাজ্যত বন্ধ হৈ পৰিব বুলি জনাইছে চালকৰ বুকুত ধৰাৰ সাহস ক'ত পালে যুৱতীয়ে বুলি প্ৰশ্ন কৰিছে ড্ৰাইভাৰ এছ'চিয়েচন তথা ৰূপম দত্তই ড্ৰাইভাৰক শাৰীৰিকভাৱে অপদস্থ কৰিলে আমি মনে মনে নাথাকো আৰু যুৱতীগৰাকী ৰাজ্য বিভিন্ন প্ৰান্তৰ যুৱতীগৰাকীৰ বিৰুদ্ধে দাখিল কৰা হ'ব এজাহাৰ আৰু ইয়াৰ বিৰুদ্ধে তীব্ৰ হ'ব প্ৰতিবাদ বন্ধ হ'ব অসমৰ যাতায়াত ব্যৱস্থা আৰু ইয়াৰ বাবে আমি ক্ষমা প্ৰাৰ্থী বুলিও মন্তব্য কৰিছিল কালিৰ দিনটো ৰূপম দত্তই আমি অসম বন্ধ নিদিওঁ চকা বন্ধ নিদিওঁ বুলি মন্তব্য কৰিছে কিন্তু আমি কৰ্মবিৰতি পালন কৰিম বুলি মন্তব্য কৰিছে ৰূপম দত্তই আমি গাড়ী নচলাওঁ ন্যায় লাভ নকৰা পৰ্যন্ত আৰু যুৱতীগৰাকীৰ হাতত মাত্ৰ আছে 24 ঘণ্টা কাইলৈ যিহেতু এজাহাৰ দাখিল কৰা হ'ব আমি ড্ৰাইভাৰৰ বিৰুদ্ধে চলা অত্যাচাৰৰ মাত মাতি যাম আমাক বিচাৰ লাগে বুলি মন্তব্য কৰিছে ৰূপম দত্তই কৰ্মবিৰতি আৰু এজাহাৰৰ কথা আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে ৰূপম দত্তই আৰু কাইলৈ যিহেতু এজাহাৰ দাখিল কৰিবলৈ ওলাইছে আৰু যুৱতীগৰাকীক শেষ সময়সীমা বান্ধি দিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত যুৱতীগৰাকীৰ বিৰুদ্ধে দাখিল কৰা হ'ব এজাহাৰ আৰু তাৰ পাছতে বিপদত পৰিব যুৱতীগৰাকী 24 ঘণ্টাৰ ভিতৰত যদি যুৱতীগৰাকীয়ে ক্ষমা নিবিচাৰে তেতিয়াহ'লে সময়সীমা উকলি যোৱাৰ পাছত ক্ষমা খুজিলে সেই ক্ষমা গ্ৰহণযোগ্য নহ'ব আৰু যুৱতীগৰাকীৰ হাতত মাত্ৰ আছে 24 ঘণ্টা ড্ৰাইভাৰৰ বুকুত ধৰি বিপদত পৰিছে যুৱতী কাজিৰঙাৰ দুৰ্গাপুৰত যি ঘটনা সংঘটিত হৈছিল আমি আপোনালোকক সেই দৃশ্য দেখুৱাম ছ'চিয়েল মিডিয়াত যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি কৰিছিল এই ঘটনাই আৰু এগৰাকী যুৱতীৰ নিজৰ বাহনখন ক্ষতিগ্ৰস্ত হোৱাৰ পাছতেই পৰিয়ালৰ সৈতে তেওঁলোক কৰবালৈ গৈ আছিল আৰু বাহনখন ক্ষতিগ্ৰস্ত হোৱাৰ পাছতেই বাছৰ চালকক এনেদৰেই বুকুত ধৰাৰ এক ভিডিঅ' ভাইৰেল হৈ পৰিছিল সৰ্বত্ৰে আৰু তাৰ পাছতেই চালকক অপদস্থ কৰা চালকক অপমান কৰাৰ বিৰুদ্ধে মাত মাতিছে ড্ৰাইভাৰ এছ'চিয়েচনে ৰূপম দত্তই মাত মাতিছে এই যুৱতীগৰাকীক 24 ঘণ্টাৰ সময়সীমা বান্ধি দিছে অন্যথা এই যুৱতীগৰাকীৰ বিৰুদ্ধে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এজাহাৰ দাখিল কৰিব কেৱল এটা ঠাইতে নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত এজাহাৰ দাখিল কৰাৰ হ'ব বুলি মন্তব্য কৰিছে ৰূপম দত্তই কেৱল ইমানেই নহয় ৰাজ্যত যাতায়াত ব্যৱস্থাও স্তব্ধ হৈ পৰিব কৰ্মবিৰতি পালন কৰিব সমগ্ৰ ড্ৰাইভাৰ এছ'চিয়েচনে অ'লা উবৰ চালকসকলেও ইয়াক সমৰ্থন জনাব বুলি মন্তব্য কৰিছে আৰু আমি সেই ঘটনা দেখুৱাইছোঁ সেই দৃশ্য দেখুৱাইছোঁ কাজিৰঙা দুৰ্গাপুৰত এই ঘটনা সংঘটিত হৈছিল আৰু তাৰ পাছতে আজিৰ দিনটোত কি মন্তব্য কৰিছে ৰূপম দত্তই মন্তব্য এইমাত্ৰ আইএছবিটি পাহি পেলাই পাইছোঁ আকৌ ঘৰ পালোহি তাত আমাৰ নাইট চুপাৰ সকলোৰে লগত কথা বতৰা হ'ল হৈ লাষ্টত এটা সিদ্ধান্ত লৈ আমি আহিলোঁ আমি আইনমতে যাম যি কৰিব লাগে আমি কাইলৈ ছোৱালীজনীৰ ওপৰত এখন এজাহাৰ দিম আৰু পুলিচ প্ৰশাসনৰ চৰকাৰক আমি এটা সময়সীমা দিম সেই সময়সীমাৰ ভিতৰত যদি ছোৱালীজনী আহি সমজুৱাভাৱে সেই ড্ৰাইভাৰজনৰ ওচৰত ক্ষমা নিবিচাৰে তেনেহ'লে আমি অনিৰ্দিষ্ট কাললৈকে যাতায়াত ব্যৱস্থা লগত জড়িত হৈ নাথাকিম মানে আমি কৰ্মবিৰতি এটা ঘোষণা কৰিম এই কৰ্মবিৰতিত আমাৰ লগত থাকিব আল্ট্ৰাবাছ মানুহৰ ড্ৰাইভাৰে হওক বা যিয়েই নহওক এজন মানুহৰ এটা সন্মান থাকে সেই সন্মানটো ক্ষুণ্ণ হ'ব নালাগে আমাৰ দুখ লাগিছে তাত ইয়াত মই এবাৰো কোনো এটা ভিডিঅ'ত কোৱা নাই ড্ৰাইভাৰজন শুদ্ধ বুলি যিহেতু কাজিৰঙাৰ মাজত এক্সিডেণ্ট হৈছে সেইটো প্ৰতিজন ড্ৰাইভাৰজনে তাত ফৰ্টিৰ ওপৰত গ'লে ফাইন আৰু সেইটো ফাইন পুলিচে ৰখাই নকৰে বা বনৰক্ষী কৰ্মীয়ে ৰখাই নকৰে সেইটো মালিকৰ একাউণ্টত যায় ডাইৰেক্ট আপোনাৰ কাটি দিয়ে সেইকাৰণে কোনো গাড়ী তাত অভাৰ স্পীড থাকিবই নোৱাৰে প্ৰথম কথা কাজিৰঙাৰ মাজত পহৰা মেইন জেগাত য'ত আটাইতকৈ বেছি ফাইন কাটে সেই জেগাত কেতিয়াও ফৰ্টিৰ ওপৰত গাড়ী থাকিব নোৱাৰে তাত কিছুমান মানুহে মোক বিৰূপ মন্তব্য কৰিছে আপুনি দেখিছে নেকি মই নাই দেখা আপুনি তাত দেখিছে নেকি আমুক কৈছে নেকি তামুক কৈছে নেকি আপুনি উকালটি মাৰিছে আপুনি বাছৰ অভিভাৱক নেকি ড্ৰাইভাৰৰ অভিভাৱক নেকি হয় মই ড্ৰাইভাৰৰ অভিভাৱক মই অপেনলি কৈছোঁ মই ড্ৰাইভাৰৰ অভিভাৱক ড্ৰাইভাৰ কিবা এটা ওপৰত ৰূপম দত্তই মাত মাতিব আজীৱন মাতিম কিয়নো মই নিজে ড্ৰাইভাৰ হয়
সেইকাৰণে সদায় মই মাত পাতিম। তাত মই নাই, কিন্তু মই পৰিৱেশটো সেইটো পৰিৱেশত সদায় অহা যোৱা কৰোঁ। মই জানো তাত প্ৰফেচনেল লেভেল কোনেও তাত গাড়ী স্পীড নচলায়, কাৰণ স্পীড চলালে ফাইন কাটিব, ফাইন কাটিলে মালিকে তেওঁক বাছৰ পৰা নমাই দিব, তাৰ চাকৰি যাব। তেনেকুৱা কাম কোনো বাছৰ ড্ৰাইভাৰে নকৰে। তাত 40 লিমিট 40 গাড়ী যাব, কিন্তু কোনো তাত যদি বেছি স্পীড যায় সৰু গাড়ীবোৰহে যায়, ডাঙৰ গাড়ী কেতিয়াও নাযায়, এইটো কথা আপোনালোকে মনত ৰাখক। ছেকেণ্ড কথা, ছোৱালীজনী মৰমৰ গাড়ী আছিলে বুলি তাই আইন হাতত ল'ব নেকি? এজন তাই পিতৃ বয়সৰ মানুহৰ বুকুত ধৰিব নেকি? আপোনাৰ খং উঠিব পাৰে, খং উঠিলে আপুনি বেলেগৰ সন্মান কেতিয়াও হানি কৰিব নোৱাৰে। সেইকাৰণে কাইলৈ আমি ইয়াৰ ওপৰত এটা কেছ দিম ছোৱালীজনীৰ ওপৰত। অনুৰূপভাৱে তিনিচুকীয়াতো কেছ দিব, অসমৰ ভিন্ন প্ৰান্তৰ পৰা তাইৰ ওপৰত কেছ দিয়াৰ কথা আছে। আৰু সৰু ছোৱালী উঠি অহা ছোৱালী, তাই এখনৰ খঙৰ ভ্ৰমকত কিবা এটা কৰিলে তাই সেই মাক খোজক আমি ধৰি নাথাকোঁ, আৰু তাই যদি মাক নোখোজে তেনেহ'লে তাই কোৰ্টলৈ দৌৰিব লাগিব, তাই বহুত অসুবিধা হ'ব। আৰু তাইক এটা চেকআপ কৰিব ময়ো নিবিচাৰোঁ, এজনী উঠি অহা ছোৱালীক চেকআপ কৰোঁ। সেইকাৰণে ভালকৈ তাইক এতিয়াও বুজাই আছোঁ, কাইলৈ আমি আজাহাৰ দিয়াৰ আগতে তাই আহি যদি ক্ষমা খোজে তেনেহ'লে আমাৰ ক'বলগীয়া একো নাই। আজাহাৰ দিয়াৰ পিছত কিন্তু আমি কম্প্ৰমাইজ নকৰোঁ, তেতিয়া কিন্তু আমি মিলা মিছা নকৰোঁ। এই কথাটো মই এতিয়াও সকীয়াই দিছোঁ। আৰু কিছুমান মানুহে মোক কৈ আছে যে মেঘালয়ত ইমান ডাঙৰ কথা আছে, তোৰ দম আছে যদি তাত মাত মাত। চিধা চিধি কথা, মেঘালয়ত একো হোৱাই নাই। যিবোৰ কথা পৰ্টেল নিউজবোৰে কৈ আছে সেইবোৰ কথা ফেক। তাত মোৰ মৰমৰ পিংকু সোণোৱাল নামৰ আছে, তাত টুৰিষ্ট গাড়ী সি চলায়, তাৰ লগত মই সবিশেষ কথা পাতি আছোঁ। আমি আমাৰ সম্পাদক প্ৰেচিডেণ্টে পূৰা কথা পাতি আছে, আৰু আমি সেইটো প্ৰতিটো মুহূৰ্তত আমি তাক খবৰ লৈ আছোঁ। তাত কথাটো চিধাই কথা, তাৰ টেক্সি ড্ৰাইভাৰসকলে ভাবিছিলে যে তেওঁলোকে ইয়াৰ পৰা অসমৰ পৰা টেক্সিবোৰ গৈ শ্বিলং বা চেৰাপুঞ্জীৰ মানুহ নহ'ব, তাৰ লোকেল যিবোৰ চিন আছে সেইবোৰ তাৰ লোকেল টেক্সিয়ে কৰিব। তেওঁলোকে সেইটো গভৰ্ণমেণ্টৰ ওচৰত দিছিলে, কিন্তু গভৰ্ণমেণ্টে মানি নল'লে। সেইটো কাৰণে তাৰ সৰু সৰু কিছুমান সংগঠনে ভিন্ন ঠাইত বন্ধ দি আছে, কথাটো সেইটো। আৰু ক'ৰবাত যে গাড়ী ভাঙিছে, সেইবোৰ সৰু সৰু গুণ্ডা কিছুমানে ভাঙিছে, তাৰ কাৰণে আমি গোটেই মেঘালয়খনক জগৰীয়া কৰিব নোৱাৰোঁ। ইয়াত তেওঁলোকে কৈছে যে আমাৰ গাড়ী গৈ আছে, আমি চলি আছোঁ, কিন্তু সৰু সৰু কথাবোৰ নিউজ পৰ্টেলবোৰে ডাঙৰকৈ উলিয়াই দিছে, কোনো ধৰণৰ বাছ বিচাৰ নকৰাকে। আৰু আমাৰ মানুহে দেখিছে ক'ৰবাত বন্ধ দিছে, পথ অৱৰোধ কৰিছে, তাত ভয় খাই মানুহ ঘূৰি আহি কৈছে, পথ অৱৰোধ কৰিছে, মাৰপিট কৰিছে, তেনেকৈ একো হোৱা নাই। কোনোবা এটা ঠাইত এখনে গাড়ী কিবা এটা হৈছিলে, আৰু সেই কথাটোকে বহুত ডাঙৰকৈ ওলালে। মেঘালয়ত তেনেকৈ ভয় কৰিবলগীয়া একো নাই, কাৰণ তাত যিখিনি গাড়ী চলি আছে সেই গাড়ীৰ টিংকু সোণোৱাল নামৰ যিজন মোৰ ভাইটি আছে, ভাইটিৰ লগত কথা পাতিলোঁ, তেখেতে বিতংভাৱে কৈছে যে ৰূপন্তা ইয়াত তেনেকুৱা ভয় কৰিবলগীয়া বা চিঞৰ বাখৰ কৰিবলগীয়া একো হোৱা নাই, মেঘালয় গভৰ্ণমেণ্টে সেই কথা মানি লোৱা নাই, গতিকে ইয়াত আমি সেইকাৰণে আমি চিঞৰ বাখৰ কৰা নাই। যদি অসমৰ ড্ৰাইভাৰক মেঘালয় নহয়, অৰুণাচল হওক, নাগালেণ্ড হওক, য'তেই নহওক, যদি আমাৰ অসমৰ থলুৱা ড্ৰাইভাৰ